নমস্কাৰ অন্য এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে মোৰ চেনেললৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে, মই বৰ্তমান ভালেই আছোঁ। আজি অন্য এটা নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াবলৈ ভাবিছোঁ, সেইটো হৈছে অতি সহজতে আমি কেনেদৰে এটা ধুনীয়া হেণ্ড এম্ব্ৰইডাৰী কৰিব। এই চিলাইটো যদি আপোনালোকে যোৰ কাপোৰত কৰে তেতিয়া বহুত বেছি ধুনীয়া লাগে। চাওঁচোন আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ইমানতে শেষ কৰিছোঁ। মই জনা এটা হাত চিলাই আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ, যদি আপোনালোকে পাৰে এবাৰ ঘৰতে চেষ্টা কৰি চাব, বহুত ধুনীয়া আৰু বহুত ইজি হয়।